20 জুলাইত অসমলে আহিব নির্বাচন আয়োগৰ এটা দল হুনানিৰ বাবে আহিব পূর্ণাঙ্গ নির্বাচন আয়োগৰ দলটো 11 জুলাই পৰ্যন্ত খসৰা সন্দৰ্ভত দাখিল কৰিব পাৰিব ওজৰ-আপত্তি পুনৰ উল্লেখ কৰিছো দিন নিৰ্ধাৰণ কৰা হৈছে 20 জুলাই আৰু 20 জুলাইত অসমলৈ আহিব দেখৰ নির্বাচন আয়োগৰ এটা বৃহৎ দল হুনানিৰ বাবে সেই পূর্ণাঙ্গ নির্বাচন আয়োগৰ দলটো আহি উপস্থিত হ'ব বুলি জানিব পৰা গৈছে সমষ্টি পুনৰ নিৰ্ধাৰণ কৰা হ'ল তাৰ ইতিমধ্যে তালিকা প্ৰকাশ কৰা হ'ল তাৰ পাছতে ওজৰ-আপত্তি আপোনালোকে দিব পাৰিব বুলি উল্লেখ কৰা হৈছে আৰু 11 জুলাই পৰ্যন্ত সেই খসৰা সন্দৰ্ভত ওজৰ-আপত্তিসমূহ দাখিল কৰিব পাৰিব আৰু সেই ওজৰ-আপত্তিসমূহ লবলৈ নির্বাচন আয়োগৰ সেই দলটো আহিব অসমলৈ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।